À, mày hai cái tụi đứa tới mình vừa thôi. Video còn phải Xúc đi. Hãy subscribe Hello everyone and welcome back to my channel. Tôi cũng order nụ tuần phim làm đạo tộc xóa của tôi giờ này sự tôi sẽ uống thuốc sát ta hoa. Hey guys, so sahabat ini kayak korban bau lah. Lalu ada minyak tempat tempat gue sulu bengkok atau bengkok berapa hari palu? Hari paling berapa hari paling ini semua kerja. Let's go guys, itu. Tiki tanam tiki aja di bawah. Pacala jauh karon tuh, ije. Mari jadi ke Manik Kumar kau lihat biaya ije. Kami sahabat jam koror kalah, koror koi borong. Orang jiwa tuh orang bilang kau jadi mau biaya kurang episode guys. Oh guys, dah hari ini pacala tahun orang kali ya. Kali ini ada pura kodi, ada pura ayo tuh. এতিয়া ভালকে আমি একবার যাই চাও আৰু যদি কোনোবা যদি ওলাই আহে এতিয়া আপোনাৰ ওলাই অহা টাইম হৈছে সুধি চাম কেনেকুৱা পাইছে ফিল্মখন বাৰু আৰু গাইজ আজি লাগাতকালকে বেছি ভিৰ ভিৰ বেছি জাম জাম লাগিছে অলপমান আগৰ আছে চিনেমা হলটো এনেও বাৰু জাম হয় বাৰু বাচ্চালাত নোহোৱা নহয় কিন্তু আজিলৈকে বেছি বেছি লাগিছে যে গাইজ আৰু কি হ'ল বাপ ৰে বাপ আৰু যে পাৰ্লাৰৰ ভৰ্তি নহয় ফিল্মটো ফিল্মৰ লগত পাৰ্লাৰৰ ভৰ্তি নহয় আজি কালি হওঁতে বুজাৰ কাৰণে আৰু গাইছ ফিৰ দেখিছে পাঠান চোৱা বাপৰে বাপ মানুহ আৰু একবাৰ তুমি সঁচাকৈ বিদ্যা ভাবিছিলো যে শ্বাহৰুখ খান তাৰখন আহি বহি আছে নেকি ভিতৰত এনেকুৱা ভিৰ আৰু গাইছ আঢ়াইটা চোৰ কাৰণে দিলে গেটখন খুলি আৰু চাওকচোন মানে ভিতৰত এনেকৈ দৌৰি গৈছে এটা তাৰ পৰি চোৰতে তাৰপিছত আপোনাৰ মানে কি ক'ম এনেকৈ নোৱাৰি দিয়ক ফিল্মখন চাব আমি অনলাইনে চোৱা হ'ব নেকি পিছত যেতিয়া আহে দুপৰা খৰাইখিনি বহুছিল ভকৰা নহ'ল মানে আপোনাৰ কি হ'ল ইফালে ইফালে অকণমান কামতো যাব লগা হৈ আছে আৰু মানে ধৰক লগতে এতিয়া আৰু এটা কাম বাঢ়িব হয় মানে মোক কৈছিলোঁ আপোনালোকে যে সদায় যদি ব্লগ চাই মোৰ এটা লগত মই কৈছিলোঁ মই মানে আৰু নীতিশ আমি তিনিটাই মিলি এটা কাম আৰম্ভ কৰিম তো সেইটো কামৰ কথা আপোনালোকৰ লগত ডিছকাছ কৰিম বাৰু আৰু আপোনালোকৰ ছাপৰ্টো বহুত দৰকাৰ হয় কামটোত তো ধৰক আৰু 10-15 দিনৰ ভিতৰত সেই কামটো আৰম্ভ হ'ব আৰম্ভ মানে জাষ্ট ষ্টাৰ্টিং আৰু ধৰক একদম ভালকৈ প্ৰপাৰ আৰম্ভ হোৱাৰ কাৰণে ধৰক একমাহ ডেৰমাহমান লাগি যাব হয়তো নালাগিব পাৰে কিন্তু এতিয়া ধৰক আলোচনা কৰিহে মানে ক'ব পৰা যাব কিমান কি টাইম লাগে তো সেইটো কাম আৰম্ভ হ'ব তো তাৰপিছততো অলপমান আৰু অলপ বিজি হৈ যাম কিন্তু হ'লেও ব্লগ দিয়া বন্ধ নকৰোঁ ব্লগ দি থাকিম সেইকাৰণে এইকেইদিন অলপমান ব্লগবোৰ মানে চুটি চুটি হৈছে ধৰক 6 মিনিট 5 মিনিট আৰু আৰু আজি যোনটো ব্লগ দিছোঁ মানে মই তোমাৰ যোৱাকালি হ'ব তো আপোনালোকে গাইছ কি ক'ম আৰু ভিডিঅ'টো চাই বেয়া পাইছে নে কি হৈছে মানে নাই তাৰমানে আৰু মানে সদায় সদায় মানে কি হয় তাইৰ লগতো ভিডিঅ' বনাই থাকিলে মানুহ কিছুমানে এটা এটা বেয়া পায় বহুতে বেয়া নাপায় বহুতে ভালে পায় কিন্তু তাইৰ লগত নবনালে আৰু ভিডিঅ'ই নাচায় মানে গাইছ কনফিউজন বহুত কনফিউজন বাৰু যিয়ে নহওক এতিয়া মই যাওঁ অলপমান বজাৰত আৰু বজাৰ যোৱা কাৰণ হৈছে আজিৰ মেইন কাৰণটো হৈছে সেইটোৱে যে মানে আপোনাৰ ইউটিউব যোনে যোনে কৰে বা গম পায় যেতিয়া পইচা আহে ইউটিউবৰ পইচাটো আপোনাৰ 22 তাৰিখে পঠায় তো 22 তাৰিখে পঠালে প্ৰত্যেক ঘৰ 22 তাৰিখে পঠায় তো 22 তাৰিখে পঠালে আপোনাৰ 25 তাৰিখ 24 তাৰিখে সোমাই যায় আজি হৈছে 25 তাৰিখটো আজি মোৰ পে'মেণ্টটো সোমাইছে কিন্তু ইমান বহুত বেছিও পে'মেণ্ট নহয় আপোনালোকক মই সঁচা কথা কৈ দিওঁ মানে অলপে আৰু কিন্তু যিখিনি পাইছোঁ সেইখিনি পইচা গোটেইখিনি ইনভেষ্ট কৰি কিনে ভাবিছোঁ মই ঘৰৰ কাৰণে ফোন এটা ল'ম মানে মোৰতো ফোন আছে মোৰ দুটা ফোন দুইটা ঠিকেই চলিছে কিন্তু আমাৰ যোনটো ঘৰৰ ফোন সেইটো হৈছে আপোনাৰ মানে বেয়া বেয়া মানে আপোনাৰ বহুত শ্ল' আৰু মানে ছেমছাং পুৰণা ছেমছাং বুলি মেমৰি কিবা কিবি দেখাৰ মানে প্ৰব্লেম এইটো তো ভাবিছোঁ যে সেইখিনি পইচা ইনভেষ্ট কৰি মানে এইটো মাহত পইচা হাতত নাথাকিব বাৰু একো কিন্তু ইমানখিনি মা দেউতাই ছাপৰ্ট কৰিছে আজিলৈকে বা ক'ৰবাত ঘূৰিব আগতে ঘূৰিব যাওঁতে মা দেউতাৰ পৰা পইচা লৈ যাওঁ ইমানখিনিয়ে কৰিছে কিন্তু হ'লেও এটা সৰু গিফ্ট মোৰ ফালৰ পৰা তো এতিয়া আমি গৈছোঁ বাচ্চাটো ফোন এটা অলপ মা দেউতাৰ কাৰণে আৰু পাৰিলে ৰেকৰ্ড কৰিম মানে কেনেকুৱা ৰিয়েকশ্যন দিয়ে গম নাপায় আৰু ফোন আনিব যাম মই তো তো যা মাৰি কিনে ব্লগ কৰিছোঁ ঘৰত অলপমান দিগদাৰ ব্লগ কৰিব মানে অলপমান সেই লাগে মোৰ বাৰু যি হওক এতিয়া জলদি যাওঁ ফোনটো আনো আনি কিনে কেনেকুৱা ৰিয়েকশ্যন হয় মা দেউতাৰ দেখা যাব অ'কে আছে এতিয়া ওলাই আহিলোঁ ঘৰৰ পৰা মই মানে দিদি সদায় নিচিনাকে আৰু প্ৰথমতে আমি যাম মোবাইলৰ দোকানত তো মোবাইলটো ওলাম আৰু মোবাইলটো লৈ উঠি গৈছে অলপমান ফল মূল ল'ব লাগিব কালিৰ কাৰণে জিৰোৱে কালি সহতি পূজা ঘৰটো থকি এখন দিব তাৰ কাৰণে ফল মূল ল'ম আৰু অলপমান কিবা বজাৰ আছে সেইখিনি গোটাই আহিম ঘৰত আৰু ঘৰত আহি কেনেকৈ মানে আপোনাৰ শ্বৰ্টটো লওঁ ক'ব নোৱাৰোঁ কিবা এটা চেষ্টা কৰিম শ্বৰ্টটো ল'ব যেতিয়া দিম মাহঁতক মানে মা দেউতাক তেতিয়া দিম মানে আপোনাৰ কেনেকুৱা ৰিয়েকশ্যন আহে অলপমান ল'ব দিগদাৰ হ'ব বাৰু কিন্তু ট্ৰাই এটা কৰিম গাইছ
অগেষ্ট আহি পেলাই মোবাইলৰ দোকানখন তো এতিয়া পটাপট মোবাইলটো লৈ লওঁ, মোবাইলটো লৈ বজাৰখিনি কৰোঁ আৰু যাওঁ জলদি জলদি ঘৰত। তিন জোৰা কমলা দিয়া তোমাৰ বগৰী কিমান কে? বগৰী কেজি 90 কে। আধা কেজি দিয়া, কম ৰাখবা দে অলপ কিবা। মিনালে চ মোবাইলটো দি আহে নাই, গালি পেলাই শুনছো কিন্তু মই। হ'ব গেছ, তোমাৰ আৰু ফোনটো দি দিলোঁ আৰু মানে গোটেই ছেটিং চেটিং কৰি ধুনীয়াকৈ দি দিলোঁ আৰু মানে কিবা এটা মানে ভাল লাগিছে কিবা এটা আৰু মানে বেছি বহুত বেছি হেভি ৰিয়েকশ্যন নাহিল বাৰু, ৰিয়েকশ্যন মানে কি আৰু দিলোঁ। তাৰপিছত মানে দেৰি হৈছিলোঁ, বাপৰে ইমান দামী ফোন কিয় বা ইমান দামত কিয় আনিছোঁ, মানে নৰ্মেল মই কৈছোঁ 7,000 আনিলেও হ'লো, তেনেকৈ ক'লে মই বোলো দিছোঁ আৰু, ৰাখি থোৱা দিছোঁ, মৰমত দিছোঁ, ৰাখিলোৱা আৰু তো দিলোঁ আৰু চব ঠিক ঠাক কৈ দিওঁতে ইহঁতে ইহঁতক শ্বৰ্ট ল'ব দিছিলোঁ, ইহঁতে অলপমান শ্বৰ্ট লৈ গুচি গৈছে, তাৰপিছত গুচি গৈছে মানে কি অলপে ল'ব দিছিলোঁ আৰু বাকী আৰু কি দেখা। তাৰপিছত ফোনটো ছেটিং টেটিং কৰি ধুনীয়াকৈ দি দিলোঁ আৰু মানে মোক কোৱা নাই কিন্তু হ'লেও মানে অলপ ফূৰ্তি লাগিছে ভিতৰৰ ভিতৰত, ইহঁতৰ বোলো ফোন চোন দিছিলোঁ আৰু তেনেকুৱা আৰু। তাৰ মোৰো মানে ভাল লাগিছে কিবা এটা গাইছ, তো কি ক'ম আৰু, বাকী একো নকৰোঁ, ব্লগটো ইয়াতে খতম কৰিম, বাকী আৰু ক'ব লগা নাই দেখোন একো। তো যদি ইয়ালৈকে চাই কিবা এটা ভাল লাগে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰক, গোটেইখিনি কৰক, আৰু যদি এতিয়ালৈকে মোৰ হিচাপে ফোনৰ হিচাপে ফটোবিলাক লিংক দিছে আছে, তো সকলোকে লগ পাম নেচাবলৈ দিলে, দাদা বাই বাই।